অকণমানি পাকঘৰ, ইয়াত লগালে এচি বৰ্ড, আজি ফিনিচ, এনেকা ঘুকুলা ঘৰ। এইবিলাক ঘৰবিলাক আগৰ ব্ৰিটিছৰ দিনৰ আছিলে, বাগানৰ কোৱাটাৰ। হওক, চাফা কৰিলোঁ ভালকৈ। এতিয়া চাওক, নতুনকৈ ষ্টেণ্ডত মই থৈছোঁ কাঁহীবাতি চাফা কৰি মেলি। এতিয়া এটা বস্তু দেখাম বুলি ল'লোঁ, এইখন মোৰ গেছ টেবুল। চাওক, তেল চিকুটি পৰি পৰি কেনেকুৱা হালত হৈ যায় ন। মই চাফা কৰি আছিলোঁ, ফটকেনে ভাবিলোঁ অকণ ভিডিঅ'টো দি যাওঁ। এতিয়া চাওক, তিলৰ ফাল লৈ কেনেকুৱা তেল চিকুটি আছিলে, কেনেকুৱা লেতেৰা আছিলে, চিন্তা কৰক। এই গেছ থোৱা তলৰ চাইডে চাইডে য'ত আমাৰ তেল চিকুটি পৰে, চিটিকি চিটিকি, এইখিনি এইখিনি মই চাফা কৰি দেখাম হা। এনেকুৱা ডাঙৰ ফাইল ল'ব, চব কেনেকুৱা হৈ গৈ আছে, কেনেকুৱা লেতেৰা আছিলে। মই কাট কৰা নাই হা, চাই থাকক দেখাইছোঁ। এনেকুৱা কেৰাহীও মাজত এনেকুৱা ফাইলবিলাকৰ এইখিনি চাফা কৰি দেখাম হা। এইটো চাইডে মই বিশেষকৈ গেছটো থওঁ, সদায় মোক বনোৱাও দেখি থাকে এখন গেছ টেবুলত থওঁ। এইটো চাইডে গেছ আছিলে, চব কেনেকুৱা আৰু চাফা কৰিম দেই। কাপোৰ লৈ মুচি দেখাইছে, চব কেনেকুৱা হৈছে দেই, কেনেকুৱা হ'ল দেখিলে। আৰু অকণমান খুব লেতেৰাখিনি ধুব লাগিব, কাপোৰখন বৰ লেতেৰা, ইমান বেছি কষ্টও নহয় কিন্তু দেই। চব অকণ চাব হা, কেনেকুৱা কৰিম। দেখিলে কেনেকুৱা হ'ল, ইফালে বাৰাণ্ডা ঠিক কৰিবলৈ আছে, ঘৰ দুৱাৰৰ হালত বেয়া, জাষ্ট পাকঘৰটো ঠিক কৰি লৈছোঁ অকণমান। ইফালে ঘূৰাই দিলে সেইটো ঘৰ, চাফা এইখন ধুই আনিলোঁ অকণ, মুচি দিছোঁ। চব একোৱে ব্যৱহাৰ কৰা নাই নহয়, লাইফ প্ৰুফ দেখালোঁ ন। এইবিলাক বাৰু কিবা দাগ চাওকচোন, বাৰু মোবাইলত অলপ হেৰিয়ে লাগিছে দেখি। চাফাকৈ ধুব লাগিব, অকণমান চাবোন দি ধুই দিম, কাৰণ লেতেৰা লেতেৰা ওলাই আছে। মই ধুই দেখাম, ধুই দেখুৱাৰ পিছত চক কাপোৰখন মই ধুই ল'লোঁ অকণ, মুচি দিছোঁ চক। হ'লনে আই ফৰ আইডিয়া, কেনেকুৱা পালে ক'ব হা।